Guys, good evening. Aji bottle to daria korea se, borokhon ekedin thanda thanda korese, bhal lagise. Ako jan borokhon dibo gote lagise. Hale kam cholai asile kintu kam sampurno nohol aji. Ini bhabilu rasta toke furu boli. Suli imane horise narikol tel aru norohingho pat logaisu. Etu pura kosa kosa horise. Ki hobo hobo takoli hoi jam jan lagise. Ebu suli pura horise. Oh, camera Korea. Ah, this is a full blood. I'm a Tisha. Tisha, I do. Hi, good day. Hi. And then I'm your birthday, Hasluze, Evagor. As you love Beleg, he said. You want Dunia full fully say. Hi, Tama, better for food. Where he lay? I do. Dinner. There, ha. Aha. I got them. This is a full song. A full is a full. A marbury, Dunia Tonya, full, fully say. Simon Tonya, full, fully say. Rodia had an out of New Latin into a dark of Colacola. Malgan out. বহুত দিনৰ মূৰ এফালে ওলাই আহিছোঁ বুকা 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 রাস্তা গুলা হে বলে মান বুকা এইবা কাটি দিলে রে নহলে এইবা বহুত ধুনিয়া ফুলি থাকে ন ফুল নাই নে মানুহ বহুত ধুনিয়া ফুল ফুলি থাকে নহয় ধুব নোৱাৰে ফুলখিনি ৰ'দটো দিয়াহেঁতেন ধুনীয়া ফুল ধৰিব পাৰিলে এতিয়া আন্ধাৰ নিচিনা হৈ আছে ইয়াৰ পৰা যাওঁ বোল আন্ধা বন্ধা কলা মলা কৰি আহিছে ইমান ধুনীয়া ঘৰ কাছ আমাৰো এনেকুৱা ঘৰ এটা হোৱা ওপৰৰ পৰা চাই থাকিলোঁ সেইদিনা কোন গৈছে কোন নাই পালোহি আৰু নাযাওঁ বেছি দূৰ নগ'লোঁ এনেই অলপ খোজকাঢ়িলোঁ আৰু আপোনালোককো দেখালোঁ সদায় দেখাই থাকোঁ আৰু ৰাস্তাটো দেখিয়ে থাকে এইফালে মৰ্ণিং ৱাক কৰিবলৈ বেছি ভাল আৰু ইভিনিং ধৰি লওক গধূলি পাঁচটা চাৰে পাঁচটা অকণমান সন্ধিয়া লগা টাইমত খোজকাঢ়িবলৈ ভাল ভাল লাগে আগতে খোজকাঢ়িছিলোঁ এতিয়া সময় পোৱা নাই খোজকাঢ়িবলৈ এতিয়া সময়ো নাই বাৰু এতিয়া কেঁচুৱা দেউতাকে লৈ আছে কাৰণে অলপ ওলাই আহিছোঁ আৰু এই লগতে অঁ সেইটো কুকুৰটো যে ভয় লাগে কামুৰিব নি কুকুৰ
গৈছিল কুকুরে আমাক জপিয়াই ধরেছিল বাসিলু দুইজনে কেমেৰা কথা পাতি পাতি আহিছো নহয় কুকুরে জপিয়াই ধরেছিল হে কলা কুকুরটো গাত জপিয়াইছিল নাজানো এই আৰু অলপ দেখালো চকচোন পুৰা টপা হৈ গৈছো কান্দিছো চাগে পোৱালি আজিলৈ ইয়াতে সামৰি দিছোঁ বাই বাই আৰু এটা নেক্সট ভিডিঅ' লগ পাম।